অসুস্থ হৈ পৰিছে জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গ এই মুহূৰ্তত আমি সেই খবৰ আপোনালোকক জনাব বিচাৰিছো জুবিন গাৰ্গ হঠাৎ অসুস্থ হৈ পৰিছে জনপ্ৰিয় কণ্ঠশিল্পী গৰাকীয়ে নিজে অৱগত কৰিছে এই কথা আজি জুবিন গাৰ্গ সুস্থ নহয় যাৰ বাবে ৰঙিয়া লৈ যোৱাৰ কথা আছিল জুবিন গাৰ্গ সেইভাবে ৰঙিয়া লৈ যোৱা কাৰ্যসূচীটো বাতিল কৰিছে অসুস্থ জুবিন গাৰ্গ জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গ অসুস্থ শিকাৰ চলি আছে উল্লেখ যে জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গৰ অভিনয়ত নতুনকৈ মুক্তি লাভ কৰিছে শিকাৰ নামৰ এই চলচ্চিত্ৰখন ইতিমধ্যে ছবিগৃহত আৰু ছবিগৃহত যিটো সময়ত সগৌৰৱে চলি আছে শিকাৰ সেই সময়ছোৱাতে জুবিন গাৰ্গে ৰঙিয়া লৈ যোৱাৰ কথা আছিল কিন্তু অসুস্থতাৰ বাবে ৰঙিয়া লৈ যাব নোৱাৰাৰ কথা উল্লেখ কৰিছে সোশ্যাল মিডিয়াৰ জৰিয়তে জুবিন গাৰ্গে আকৌ অসুস্থ হাৰ্ট অফ জুবিন গাৰ্গ স্বাস্থ্যৰ অৱস্থাৰ বাবে স্বাস্থ্যৰ অৱস্থা ইমান এটা আজি সুস্থিৰ নহয় যাৰ বাবে জুবিন গাৰ্গে আজিৰ দিনটোত ৰঙিয়া লৈ যোৱাৰ কথা আছিল আৰু যাৰ বাবে ৰঙিয়া লৈ যোৱাৰ কাৰ্যসূচী বাতিল কৰিছে 28 ছেপ্টেম্বৰত সকলোকে বৰপিটাত লগ পাম বুলি কৈছে ৰঙিয়া লৈ যাব নোৱাৰ বাবে দুখিত বুলি কৈছে জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গে অসুস্থতাৰ বাবে শাৰীৰিক অসুস্থতাৰ বাবে জুবিন গাৰ্গে এই কথা উল্লেখ কৰিছে উল্লেখ যে ৰঙিয়া লৈ যোৱাৰ কথা আছিল আজি কিন্তু শাৰীৰিক অসুস্থতাৰ বাবে আজিৰ দিনটোত শাৰীৰিক অসুস্থতাৰ বাবে ৰঙিয়ালৈ যাব নোৱাৰিলে জুবিন গাৰ্গ আৰু যাৰ বাবে জুবিন গাৰ্গে 28 ছেপ্টেম্বৰত সকলোকে বৰপেটাত লগ পাম বুলি কৈছে 28 ছেপ্টেম্বৰত বৰপেটাত সকলোকে লগ কৰিম বুলি জুবিন গাৰ্গে কৈছে উল্লেখ যে বৰপেটা ৰুদত 28 ছেপ্টেম্বৰত জুবিন গাৰ্গ যাব আৰু আজিৰ দিনটোত ৰঙিয়ালৈ যেহেতু যোৱাৰ কথা আছিল গতিকে শাৰীৰিক অসুস্থতাৰ বাবে অৰ্থব জুবিন গাৰ্গ যাব নোৱাৰিলে সগৌৰৱে ছবিগৃহত চলি আছে শিকাৰ আৰু সেই শিকাৰৰ প্ৰচাৰ ইতিমধ্যে জুবিন গাৰ্গে চলাইছিল আৰু সেই শিকাৰৰ প্ৰমোচনৰ সময়ত জুবিন গাৰ্গক বিশেষভাৱে দেখিবলৈ পোৱা গৈছিল এটা বিশেষ ভূমিকাত অভিনয় কৰিছে শিকাৰত আৰু জুবিন গাৰ্গে অভিনয় কৰা শিকাৰ চাবলৈ ইতিমধ্যে চলচ্চিত্ৰ প্ৰেমীৰ ভিৰো পৰিলক্ষিত হৈছে ৰাজ্যৰ বিভিন্ন ছবিগৃহত কিন্তু গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে আজি জুবিন গাৰ্গে সোশ্যাল মিডিয়া ফেচবুকৰ জৰিয়তে অসুস্থতাৰ বাবে ৰঙিয়ালৈ যাব নোৱাৰো বুলি ৰঙিয়ালৈ যাব নোৱাৰিলো বুলি ক্ষমা বিচাৰিছে সকলোকে আৰু 28 ছেপ্টেম্বৰত বৰপেটা ৰুদত সকলোকে লগ পাম বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গ অতি সোনকালে সুস্থ হৈ উঠক অসমবাসীয়ে সেয়াই কামনা কৰিছে আজিৰ দিনটোত সেয়াই কামনা কৰিছে অসমবাসীয়ে যে জনপ্ৰিয় কণ্ঠশিল্পী হাৰ্ট অফ জুবিন গাৰ্গ অতি সোনকালে সুস্থ হৈ উঠক 28 ছেপ্টেম্বৰত বৰপেটাত যাব পৰাকৈ সুস্থ হৈ উঠক আজি শাৰীৰিক অসুস্থতাৰ বাবে জুবিন গাৰ্গ ৰঙিয়ালৈ যাব নোৱাৰিলে যাৰ বাবে সকলোৰে ওচৰত দুখী আৰু সকলোৰে ওচৰত ক্ষমা বিচাৰিছে কিন্তু জুবিন গাৰ্গে 28 ছেপ্টেম্বৰত বৰপেটাত সকলোকে লগ পাম বুলি কৈছে জুবিন গাৰ্গৰ শাৰীৰিক অৱস্থা জুবিন গাৰ্গৰ স্বাস্থ্য সোনকালে ভাল হোক সেয়া সকলোৱে বিচাৰিছে জুবিন গাৰ্গৰ অনুৰাগীসকলে এটাই বিচাৰিছে যে সুস্থ হৈ থাকক জনপ্ৰিয় কণ্ঠশিল্পী গৰাকী সুস্থ হৈ থাকক সকলোৰে হাৰ্ট অফ গৰাকী আৰু জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গে কেনেদৰে বছৰৰ পিছত বছৰ জুৰি অসমীয়া মানুহৰ অন্তৰ জয় কৰি আহিছে গীতৰ জৰিয়তে সেই গৰাকী জুবিন গাৰ্গ অসুস্থ হলে চিন্তিত হৈ পৰে জুবিন গাৰ্গৰ অনুৰাগীসকল আজিৰ দিনটোত ৰঙিয়ালৈ শাৰীৰিক অসুস্থতাৰ বাবে যাব নোৱাৰিলো বুলি জুবিন গাৰ্গে ছ'চিয়েল মিডিয়া ফেচবুকৰ জৰিয়তে এনেদৰে অৱগত কৰোৱাৰ পিছত বিভিন্নজনে এটাই বিচাৰিছে যে সুস্থ হৈ উঠক জুবিন গাৰ্গ সোনকালে সুস্থ হৈ উঠক সোনকালে জুবিন গাৰ্গ সুস্থ হৈ উঠি আকৌ ৰাইজৰ মাজলৈ আহক আকৌ এবাৰ গীত গাওক আকৌ এবাৰ এনেদৰে অভিনয়ৰ জৰিয়তে জুবিন গাৰ্গে সকলোৰে মন জয় কৰক এয়াই আশা কৰিছে বৰপেটা ৰুদত 28 ছেপ্টেম্বৰত লগ পাম বুলি কৈছে তেতিয়ালৈ জুবিন গাৰ্গ সুস্থ হোৱাটো সকলোৱে বিচাৰিছে বিশেষভাৱে অনুৰাগীসকলে আজি জুবিন গাৰ্গৰ সুস্থ হ'বৰ বাবে প্ৰাৰ্থনা কৰিছে অনুৰাগীসকলে এটাই বিচাৰিছে সুস্থ হৈ উঠক জনপ্ৰিয় কণ্ঠশিল্পী গৰাকী যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 709901